हेलो बंधु बान्धवी सकल, मैं आल्पना स्वागतम सकलोके मोर बागिचालै। आजि मैं लै आहिछो हाइब्रिड नयनतरा जतन आरु प्रतिपालन विषय। लोकेल नयनतरा साधारणते अति सहजे हय, बेसि जतन आरु प्रतिपालन प्रयोजन नाय, किन्तु हाइब्रिड नयनतरा अलप प्रब्लेम हय। हाइब्रिड नयनतरा प्राथमिक प्रतिपालन केनेकै करिब लागे, इयार माटि केनेकै प्रस्तुत करिब लागे आरु लगते इयार पुलि केनेकै प्रस्तुत करिब पारि हे विषये जानु आहक। ভিডিওটো হেখলকে চাই যেন, কারণ মোৰ অলপ কষ্টয়ে আপোনালোকক অলপ সহায় করে কি জানি। প্রথমতে আহোঁ ইয়াৰ পদটো বিষয়ে। ইয়াৰ পদটো বেছি দ নহলেও হয়, কিন্তু মুখখন অলপ বহল লব, কারণ তেতিয়া ইয়াৰ মাটি কেনে আছে আমি চাই থাকিব পাৰোঁ। পানী বেছি হৈছে নেকি ভালদৰে চাব পাৰি, কারণ এইজোপা ফুলত বেছি পানী নালাগে। বেছি পানী হলে শিপা গেলি ফুলজোপা মৰি যাব পাৰে। এয়া হ'ল পদটোৰ বিষয়ে। এতিয়া আহোঁ ইয়াৰ মাটিৰ বিষয়ে। ইয়াৰ মাটিৰ বাবে ককপিট প্ৰয়োজন নাই। ইয়াৰ মাটি প্ৰস্তুত কৰিবলৈ সাধাৰণ মাটি এভাগ এভাগ বালি আৰু এভাগ কেঁচুসাৰ বা শুকান গোবৰ ল'ব। সৰু পুলিবিলাকত বেছি সাৰ নিদিব, 15-20% মানৰ ভিতৰত দিলেও হ'ল। বেছি সাৰ দিলে সৰু পুলিবিলাকৰ পাত হালধীয়া হৈ গ্ৰোথ ৰখি যাব পাৰে, বা বেছি সৰু হ'লে মৰি যাব পাৰে। পিছলৈ পুলিটো ডাঙৰ হোৱালৈ চাই লাহে লাহে সাৰ প্ৰয়োগ কৰি থাকিলেও হ'ব। এয়া হ'ল ইয়াৰ মাটি প্ৰস্তুতৰ বিষয়ে। এতিয়া আহোঁ লোকেশ্যনৰ বিষয়ে। ইয়াৰ লোকেশ্যন ফুল চালনাত হ'ব লাগে, কমেও 7-8 ঘণ্টা সূৰ্য পোহৰ পাব লাগে, তেতিয়া ফুলজোপাৰ গ্ৰোথ ভাল হয় আৰু বিচৰা মতে বহু ফুল আপোনালোকে পাব। এতিয়া আহোঁ ইয়াৰ পানীৰ বিষয়ে। হাইব্ৰিড নয়নতৰা পানী খুব কম প্ৰয়োজন হয়। পানী একেবাৰে শুকাই গ'লেহে দিব, মাটিখিনি সেমেকা হৈ থাকিলে নিদিব। পাত্ৰটো ৱেল ড্ৰেইন হ'ব লাগে, কলৰ বাকলিৰ পৰাও লিকুইড সাৰ বনাই দিব পাৰে। কলৰ বাকলি গোটেই ৰাতি পানীত তিয়াই লৈ সেই পানী চেকি লৈ আপোনালোকে গুৰিত দিব পাৰে, তেতিয়া ফুলজোপা বেছিকৈ ফুলিব। গৰমকালি এইজোপা ফুলৰ গ্ৰোথ ভাল হয়, ফুল বেছি হয়। ক'বলৈ গ'লে এইজোপা ফুল 2 বছৰলৈকে থাকে যদি ভাল যতন পায়। মোৰ এইজোপা 2 বছৰ হ'ল, কমকৈ ফুলি আছে, কাৰণ মই ইয়াৰ ডাল কাটি পুলি প্ৰস্তুত কৰি আছোঁ। এয়া চব পুলি। এইজোপা ফুলিবলৈ আৰম্ভ কৰিছে। এইটো পুলি মই 15 দিনমানৰ আগতে কাটিং কৰি ৰুইছিলোঁ। দেখুৱাইছোঁ ৰ'ব, শিপা আহিছেনে নাই। এয়া চব শিপা লাহেকৈ আহিছে। ইয়াৰ গুটিৰ পৰাও পুলি প্ৰস্তুত কৰিব পাৰি, কিন্তু মোৰ এইজোপা যোৱা 2 বছৰ এটা গুটি দেখা নাই, সেয়ে মই কাটিঙৰ পৰাই পুলি প্ৰস্তুত কৰি লৈছোঁ। কাটিঙৰ পৰা পুলি প্ৰস্তুত কৰিবলৈ এনেদৰে আগ কাটি লৈ তলৰ পাতবিলাক ছিঙি বালিয়া মাটিত ৰুই দিব, পোহৰ পৰা জেগাত থ'ব, সুন্দৰকৈ পুলি প্ৰস্তুত হ'ব। এইজোপা বগা ৰঙৰ হয়, ইয়াৰ গ্ৰোথ চাক সুন্দৰ হৈছে। বন্ধু বান্ধৱীসকল, এয়া হ'ল হাইব্ৰিড নয়নতৰাৰ যতন আৰু প্ৰতিপালনৰ বিষয়ে। আজিলৈ আহোঁ, ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।
ভিডিওটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিবলৈ নাপাহৰে যেন।